বতৰ বনভোজৰ অসমত ডিসেম্বৰ জানুৱাৰী মানে বনভোজ খোৱা সময়। কৰ্মব্যস্ততাৰ পৰা সময় উলিয়াই লগ সমনীয়াৰ সৈতে আনন্দ কৰি বছৰটোক বিদায় জনাই বা নতুন বছৰটোক আদৰাৰ যেন উৎসৱ সেয়া। কিন্তু তাৰ মাজতে পাঠশালাত এক ব্যতিক্ৰমী দৃশ্য। সচৰাচৰ সৰু গাড়ী বা বাছ বা বিলাসী বাহন লৈ পিকনিক খাবলৈ যোৱা দৃশ্যতকৈ পৃথক এই দৃশ্য। চাওক কেনেকৈ মহৰ গাড়ীত উঠি পিকনিক খাবলৈ গৈছে এদল যুৱকে। হয়, ঠিকেই শুনিছে, মহৰ গাড়ীত উঠি পিকনিক খাবলৈ যোৱা এইসকল যুৱক। পাঠশালা এদল যুৱকে মহৰ গাড়ীত এইদৰে পিকনিক খাবলৈ যোৱাৰ দৃশ্য সম্প্ৰতি ছ'চিয়েল মিডিয়াত ভাইৰেল। ৰাইজৰ ভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে বনভোজ খোৱা দলসমূহ ইতিমধ্যে ৰাওনা হোৱা পৰিলক্ষিত হৈছে। আৰু বছৰটোৰ প্ৰথম দিনটোৰ পৰা এতিয়ালৈকে বিভিন্ন বনভোজকাৰী দল বিভিন্ন ধৰণে ৰাওনা হোৱা বনভোজস্থলী ৰাওনা হোৱা পৰিলক্ষিত হৈছে। মই দৃশ্য দেখুৱাইছোঁ, এক ব্যতিক্ৰমী দৃশ্য দেখিবলৈ পোৱা গৈছে। বিশেষকৈ পাঠশালা যুৱ সংঘৰ উদ্যোগত এনেকৈ কেইবাবছৰ ধৰি এনেদৰে বনভোজ খাবলৈ ওলাই আহে যুৱকসকল। আৰু এই যুৱকসকল একেলগে ওলাই আহে আৰু এনেধৰণৰ দৃশ্য মই দেখুৱাইছোঁ। এনেকৈ যি মহৰ গাড়ী নাইবা গৰু গাড়ী লৈ এনেদৰে বনভোজ খোৱা পৰিলক্ষিত হয়। আৰু পহুমৰা চাপৰিলৈ এইসকল লোক ৰাওনা হৈছে। এনেদৰে মই নিউজ18 দৰ্শকক দেখুৱাইছোঁ ব্যতিক্ৰমী দৃশ্য। আৰু এই যান্ত্ৰিকতাৰ যুগত এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে এইসকল যুৱকক। আৰু মই যিসকল যুৱক ইতিমধ্যে বনভোজ খাবলৈ ওলাই আহিছে তেওঁলোকৰ পৰা পোনে পোনে জানিব বিচাৰিম যে যি প্ৰতি বছৰৰ দৰে এইবাৰো আপোনালোকে গৰু গাড়ী লৈ ওলাইছে বা মহৰ গাড়ী লৈ ওলাইছে, কি কয়? পোনপ্ৰথমতে আপোনাৰ নিউজ18ৰ জৰিয়তে সদৌ অসমবাসী ৰাইজলৈ ইংৰাজী নৱবৰ্ষ আৰু আগন্তুক ভোগালী বিহুৰ আমি পাঠশালা যুৱ সংঘৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আৰু আমাৰতো কোনো নতুনত্ব নহয়, আমি সুদীৰ্ঘ 22 বছৰ ধৰি আমাৰ গৰু গাড়ীৰে আমাৰ পাঠশালাবাসী ৰাইজৰ আৰু পাঠশালা যুৱ সংঘই লগ হৈ আমি এইটো পৰম্পৰা অব্যাহত ৰাখিছোঁ। আৰু এইবাৰো আমি 23 বৰ্ষত উপনীত হৈছোঁ আৰু ভৱিষ্যতেও আমি যেতিয়ালৈকে পাৰোঁ তেতিয়ালৈকে এই যাত্ৰা আমি অব্যাহত ৰাখিম। যান্ত্ৰিকতাৰ বিপৰীতে এনেদৰে গৰু গাড়ী লৈ আজিৰ সময়ত এনেদৰে যি যাত্ৰা কৰা হয় বনভোজ খাবলৈ, অনুভৱটো কেনেকুৱা হয়? এইটোতো আমাৰ পৰম্পৰা বুলিয়ে হয়, পৰম্পৰা এনে হৈছে আমাৰ যুৱ সংঘৰ। কিন্তু তথাপিও যিটো মানে বৰ্তমান যুগত যেতিয়া দুৰ্ঘটনা হৈ আছে, যিখিনি মানুহ মানে মৃত্যুমুখত পৰিছে, তেখেতসকলক আমাৰ যুৱ সংঘৰ তৰফৰ পৰা শুভেচ্ছা জ্ঞাপন এই শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু আমি এইটোৱে যান্ত্ৰিকতাৰ যুগত যাতে আমাৰ দুৰ্ঘটনা ৰোধ হয় আৰু আমি ধুনীয়াকৈ এসাজ খাব পাৰোঁ সকলোৱে মানুহে লগ হৈ, আমি সেইটোৱে আমি কামনা কৰিছোঁ। আৰু আৰু অনুভৱ কেনেকুৱা এনেদৰে প্ৰতি বছৰে অহা হয়? অনুভৱটো বহুতেই ভাল। পোনপ্ৰথমে মই আছাম নিউজৰ ফালৰ পৰা আমাৰ অসমৰ যুৱ সংঘৰ ফালৰ পৰা নতুন বছৰৰ সকলোকে শুভেচ্ছা জনালোঁ। আৰু এইটো আমি লোৱাৰ পদক্ষেপ আমাৰ এইটোৱে মানে প্ৰদূষণ ৰোধ কৰা, এক্সিডেণ্ট পাতি অলপ কম হওক, আমাৰ দৰে আহক, এনেকৈ ওচৰতে পথাৰত লগ ভাজ এসাজ খাওক, এইটো আৰু মানে। আৰু যেতিয়ালৈকে আমি আছোঁ এইটো পদক্ষেপ আমাৰ চলিয়ে থাকিব। হয়, এনেদৰে যিসকল যুৱক যুৱকসকলে ইতিমধ্যে নাচি বাগি এনেদৰে কেইবা কিলোমিটাৰ পথ অতিক্ৰম কৰি এনেদৰে যাত্ৰা কৰিছে পহুমৰা চাপৰিলৈ, আৰু মই আৰু এজন যুৱক সেইটোৰ পৰা জানিব বিচাৰোঁ, অনুভৱটো ক'ব লাগে, অনুভৱটো কেনেকুৱা? অনুভৱটো খুবেই ভাল, যিহেতু আমি 22 বছৰ ধৰি আহিছিলোঁ পাঠশালা যুৱ সংঘৰ পৰা আৰু এইবছৰ আমাৰ 23তম হৈছে। কিন্তু অলপ দুখিত আমাৰ যিহেতু গৰু গাড়ী বহু কমি গৈছে আগত কৰি, আজিকালি গৰু গাড়ী নাই। তথাপিতো গৰু গাড়ী যেনেদৰে বনভোজ খাবলৈ অহাটো বিৰাট সুখী আমি, কাৰণ আমি যিহেতু আহিয়ে আছোঁ প্ৰায় 22 বছৰ ধৰি এইবাৰ 23তম, সেয়েহে সমূহ ৰাইজক আমি আমাৰ পাঠশালা যুৱ সংঘৰ পৰা নতুন বছৰৰ শুভেচ্ছা আছিলোঁ। হয়, পাঠশালা যুৱ সংঘৰ পৰা নতুন বছৰৰ শুভেচ্ছা জ্ঞাপন কৰিছে দেখিবলৈ পাইছোঁ। যিগৰাকী এগৰাকী কিশোৰ কণমানি কিশোৰে গৰু গাড়ী চলাইছে আৰু এনেদৰে বনভোজলৈ যাত্ৰা আৰম্ভ কৰিছে, ইতিমধ্যে মই দৃশ্য পোনে পোনে দেখুৱাইছোঁ নিউজ18 দৰ্শকসকলক। আৰু পহুমৰা চাপৰিলৈ যাত্ৰা কৰিছে পাঠশালা যুৱ সংঘৰ তৰফৰ পৰা এজন নাচি বাকি এইসকল যুৱক ইতিমধ্যে ৰাওনা হৈছে বনভোজস্থলীলৈ। আৰু আমি এই দৃশ্য নিউজ18 দৰ্শকক পোনে পোনে দেখুৱালোঁ। আৰু এনেদৰে যি যান্ত্ৰিকতাৰ বিপৰীতে যেনে গৰু গাড়ীত ইতিমধ্যে বা ই ৰিক্সাৰ জৰিয়তে এনেদৰে যুৱকসকল গাঁওখনৰ যুৱকসকল বা অঞ্চলৰ যুৱকসকল ৰাওনা হোৱা পৰিলক্ষিত হৈছে।